তাৰপিছতে এইটো হৈছে বেচনৰ দেখিবলৈ পাইছে। নমস্কাৰ খুলুমাই পুনৰবাৰ মোৰ চেনেলটো আপোনালোকক সকলোকে স্বাগতম জনালোঁ। অন্য এটি ভিডিঅ'লৈ মই পুনৰ উপস্থিত হৈছোঁ আপোনালোকৰ মাজত। আজি দুই ধৰণৰ লাড়ুৰ ৰেচিপি লৈ আহিছোঁ। এবিধ বনাম মই অকল বেচনৰে লাড়ু আৰু এবিধ বনাম মই চুজি আৰু বেচনৰ মিক্স কৰি এবিধ লাড়ু বনাম। তো ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই যাব দেই, মই নিজৰ ষ্টাইলত কি ধৰণে বনালোঁ। তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই লাড়ুত আলমণ্ড আৰু কাজু দিম, নিদিবও পাৰে যিসকলে নিদিওঁ বুলি ভাবে, কিন্তু মই দিম। আলমণ্ডখিনি কাটি ল'লোঁ আৰু কাজুখিনিও মই সৰু সৰুকৈ কাটি ল'লোঁ ধুনীয়াকৈ। কেৰাহীটো গৰম হোৱাত মই এতিয়া বেচনখিনি দিলোঁ। বেচনখিনি মই 1 মিনিট সময়ৰ বাবে অকণমান ভাজি ল'ম। বেচনখিনি গোটেই ভজা প্ৰচেছৰলৈকে গেছটো পূৰা কমকৈ থৈ দিব লাগিব আৰু এই কম জুইতে ভাজি থাকিব লাগিব। বেচনখিনি 1 মিনিট সময় ভজা হোৱাৰ পিছত মই ইয়াতে এড কৰিম ঘি। ঘি দিয়াৰ পিছত পূৰা লৰাই ভাজি ল'ম আৰু এইবোৰ যিবোৰ গোটা গোটা হৈছে সেইবোৰ ভাঙি পূৰা ধুনীয়াকৈ ভাজি ল'ম। আৰু পুনৰ মই ঘি এড কৰিলোঁ। এনেধৰণে ঘি অলপ দি ভাজি গৈ থাকিম আৰু যিবোৰ গোটা গোটা পৰিছে সেইবোৰ ভাঙি গৈ থাকিম। এনেধৰণে পূৰা লৰাই 20-21 মিনিট সময় ভাজি ল'ব লাগিব। তাতকৈ বেছি সময় ভাজিলে তিতা লাগিব। গতিকে মোৰ এইখিনি হৈ গৈছে। এতিয়া মই উঠাই ল'ম এখন থালত আৰু এয়া উঠাই ল'লোঁ। মই দেখিবলৈ পাইছে থালখনত দিয়াৰ লগে লগে এইখিনি একদম পূৰা গলি গৈছে। তাৰপিছত মই ইয়াতে এড কৰিলোঁ কাজু কাটি থৈ দিয়া। তাৰপিছতে মই এতিয়া ইয়াত এড কৰিম চেনি গুড়ি কৰি লৈছিলোঁ, চেনি এড কৰি দিলোঁ। যিমান পৰিমাণৰ মিঠা বিচাৰে সিমান পৰিমাণৰ নিজৰ আন্দাজ মতে দি ল'লে হ'ল। আকৌ মই অকণমান কাজু দি দিলোঁ, তাৰপিছতে দিলোঁ আলমণ্ড কাটি থৈ দিয়া। তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু এই দুবিধ অপচনেল হয়, দিব পাৰে নিদিব পাৰে। তাৰপিছতে ইয়াতে এড কৰিবৰ কাৰণে মই এতিয়া চুজিখিনি ভাজি ল'লোঁ। চুজিখিনি মই পূৰা ৰঙা কৰি ভাজি ল'ম আৰু এইকাৰণে ভাজি ল'লোঁ এনেধৰণে ভাজি ল'লে লাড়ুৰ সোৱাদটো বহুত ধুনীয়া হয়, সেইকাৰণে মই এনেধৰণে ভাজি দি দিলোঁ। ইলাচি, এতিয়া মোৰ গোটেইবোৰ বস্তু মিক্স কৰি হৈ গৈছে। এতিয়া মই ধুনীয়াকৈ লাড়ু বনাই ল'ম এটা এটাকৈ। চুজি আৰু বেচনৰ লাড়ুবিধটো হৈ গৈছে। এতিয়া মই বনাম ছেকেণ্ড ৰেচিপি, যিটো হ'ল অকল বেচনৰ লাড়ু। তাৰ বাবে দি ল'লোঁ মই ইয়াতে ঘি। বেচন, বেচনৰ লাড়ুবিধ বনাবৰ কাৰণেও একে পদ্ধতিৰেই ভাজি থাকিব লাগিব। ঘি দি আৰু পূৰা কম জুইত এনেধৰণে ভাজি লৈ থাকিব লাগিব 20 মিনিট সময়। এনেধৰণে ঘি দি গৈ থাকিম আৰু ভাজি গৈ থাকিম।
গেছটো কমাই লৈ এনেধৰণে ভাজি গৈ আছোঁ লাৰি লাৰি। বিছ মিনিটৰ পিছত যেতিয়া বেচনখিনি অকণমান ভিজা ভিজা হৈ পৰিব তেতিয়া নমাই দিলেই হ'ল। মোৰ এইখিনি হৈ গ'ল। এইখিনি এতিয়া নমাই দিলোঁ, মই ঠাণ্ডা হ'বলৈ ৰাখি দিলোঁ। ভাঙি কেনে দেখাওঁ। এইটো চুজি আৰু বেচনৰ। তাৰপিছতে এইটো হৈছে বেচনৰ। এয়া দেখিবলৈ পাইছে কি ধুনীয়া হৈছে দুইটাও। এতিয়া অলপ ডেক'ৰেশ্যন কৰি দিওঁ। অলপ ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি দিলেহে ধুনীয়া দেখিব, নহয় জানো? ডেক'ৰেশ্যন কৰি দিছোঁ আৰু তেতিয়াহে দেখি খাব লাগিব বেছিকৈ। সেইকেইটা দিলোঁ, বেচনৰ লাড়ুকেইটা দিলোঁ এনেধৰণে আলমৰা। আৰু এইকেইটা চুজিৰ কেইটাটো দি দিওঁ আৰু ইয়াতেতো আলমণ্ড আৰু কাজু দিছোঁৱে মই ভিতৰত। চুজিৰ কেইটাত আকৌ দি দিওঁ ভাৰকৈ আলমণ্ড। গণেশ চতুৰ্থীও আহি আছে। কি ধুনীয়াকৈ এনেধৰণে ঘৰতে বনাব লাড়ু আৰু খাই থাকিব, নিজেও খাব, আলহীকো খুৱাব। বহুত টেষ্টি হয়। এবাৰ ট্ৰাই কৰি চাব এনেধৰণে বনাই। আৰু লগতে গণেশ বাবাকো খুৱাব দেই। কাজু থাকি গৈছিল মোৰ দি এই চুজিৰ লাড়ুকেইটাত এনেধৰণে ছটিয়াই দিলোঁ। বেচনৰ লাড়ুকেইটা এনেই টেষ্টি হয়, একো দিব দৰকাৰেই নাই। আৰু এইকেইটাত এনেধৰণে ছটিয়াই দিলোঁ। দেখিবলৈ পাইছে কি ধুনীয়া হৈছে। আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো আজিলৈ ইমানতে। বাই বাই গাইজ, পুনৰ লগ পাম নেক্সট ভিডিঅ'ত।